মই চ্যানেল আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। আজি মই নতুন ডিজাইন এখন মানে ড্ৰেছ ডিজাইন কৰিছোঁ, তাকে আপোনালোকক দেখাম। আৰু আজিতো জন্মাষ্টমীও হয়, গতিকে বেছি ডাঙৰকৈ চেলিব্ৰেট নকৰোঁ, অকণমান সৰুকেই কৰিম আৰু। আৰু ভিডিঅ'টো শেষলৈকে চাব, ভাল লাগিলে শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু ধুনীয়া ধুনীয়া কমেণ্ট কৰি দিব দেই। তেতিয়াহ'লে ব'লক ভিডিঅ'টো মই আৰম্ভ কৰোঁ। এইটো হৈছে সবতছে হাৰ্ড কাম, সূতা সোমোৱাটো। ও আজি এবাৰতে সোমালে। আজি ডেৰ ঘণ্টাত কমপ্লিট কৰিছোঁ, ৱাও। যিহেতু জন্মাষ্টমী চ' আমি নন ভেজ নাখাওঁ আজি। আমি আদা দিয়ে কাম চলাব লাগিব, ইয়াৰ পনীৰ বনাম আজি। পনীৰ লগতে আলু আৰু টমেটো। আজি কিন্তু টিকটিকিয়া ৰ'দ দিছে, লগতে অলপ বতাহ দিছে, ৱেডাৰটো ভালে আৰু। পিছে আজি ভিডিঅ'টো কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব, আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ, বাই।